হেল্ল' বিবান ইচ্ছলামলাইকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ ভাল আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু আজিৰ ৰেচিপিটো হৈছে চাওমিনৰ ৰেচিপি মানে চিকেন চাউ ছাওৰ ৰেচিপি এটা লৈ আহিছোঁ আৰু এই ৰেচিপিটো মই কেনেকৈ বনাইছোঁ তাকে শ্বেয়াৰ কৰিম চাও বনাবলৈ সকলোৱে জানে কিন্তু মই আজি কেনেকৈ বনাইছোঁ মোৰ ৰেচিপিটো মই শ্বেয়াৰ কৰিম খাবলৈ খুব বেছি টেষ্ট হয় আৰু যিটো ৰমজান মা চলি আছে তো ইফ তাৰি বনাইছিলোঁ ত' সেইকাৰণে আজি এইটো ৰেচিপিকে শ্বেয়াৰ কৰি আছোঁ তো প্ৰথমে ঠাওক পেকেট লৈছোঁ এইটো ডাঙৰ পেকেট হয় ইয়াতে মানে যিটো আমি দহ টকাত আমি কিনো সেইটো ছটা পেকেট চাগৈ পাঁচটা বা ছটা এনেকুৱা থাকে আৰু তো এই ছাও এটা পেকেট খুলি লৈছোঁ এতিয়া মই চিকেন বইল কৰি ল'ম তো চিকেনৰ মাংস নথকা মানে মাংসত মানে হাৰ্ডি নথকা পিচ এনেকুৱা লৈ পেলাই এইখিনি বইল কৰি লৈছোঁ আৰু এতিয়া পানী গৰম হ'বলৈ বঢ়াই দিছোঁ ইয়াতে কেৰাহীত কাৰণ পানীখিনিত মানে যিটো ছাউ আছে সেইটো বইল কৰি ল'ম তো পানীখিনি অলপ গৰম হওঁতে মই তাতে তেল দি লৈছোঁ ৰিফাইন তেল অকণমান ৰিফাইন তেল দিলে কি হয় ছাউটো কেতিয়াও মানে লাগি নধৰে এটা এটা হয় সেইকাৰণে ৰিফাইন তেলটো প্ৰথমতে অলপমান এক চামুচ দি দিব লাগে সৰু চামুচ এক চামুচ এতিয়া পানীটো উতলাৰ লগে লগে মই ইয়াত চাউখিনি দি দিছোঁ এইখিনি দি লৈছোঁ আৰু এতিয়া এইটো উতলাই ল'ম যেতিয়া এইখিনি বইল হৈ যাব তেতিয়া ইয়াক নমাই পেলাই পানীটো জিৰ কৰি ল'ম আৰু সদায়তো মনত ৰাখিব লাগে যে ছাউটো যদি আপুনি ভাবে যে একদম মানে লাগি নধৰক তো আপুনি সদায় মানে তেল ব্যৱহাৰ কৰিব অলপমান তেতিয়া এইটো ছাউটো সদায় এটা এটা হ'ব লাগি নথৰিব তো এতিয়া এইখিনি মোৰ বইল হৈ গ'ল পানীখিনি জিৰ কৰি মই বস্তু এটাত মানে হেৰি কৰি লৈছোঁ মানে শুকাই লৈছোঁ অলপ সময়ৰ কাৰণে আৰু এতিয়া কেৰাহীটো আকৌ বঢ়াই দিছোঁ ধুই পেলাই তাতে তেল দি লৈছোঁ আৰু চিম্পল ৰেচিপি হয় সকলোৱে জানে পিঁয়াজ যিটো বিলাহী এনেকৈ দি লৈছোঁ কাৰণ চিকেনৰ যিটো বনাই আছোঁ সেইকাৰণে এনেকুৱা এনেকুৱা বেছি চব্জি ব্যৱহাৰ কৰা নাই চব্জিত মই খালী গাজৰ অকণমান দিম বাকী কেপচিকাম আছিলে কিন্তু নিদিলোঁ কাৰণ মোৰ ঘৰৰ যিটো মোৰ ভতিজা আছে নাখায় তো সেইকাৰণে তাৰ কাৰণে এইটো স্কিপ কৰিছোঁ আৰু গাজৰটো খাই কাৰণে গাজৰ অকল ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া এইখিনি বস্তু ভালকৈ মিক্স কৰি ল'ম অলপ সময়ৰ কাৰণে ভাজি ল'ম যাতে ইয়াত যিটো পানী ওলায় ন গাজৰ আৰু পিঁয়াজৰ সেই পানীখিনি যাতে শুকাই যায় তো এতিয়া এইখিনি মই অলপ সময় কাৰণে ভাজি লৈ আছোঁ আৰু যিটো মই চিকেন বইল কৰিছিলোঁ সেই চিকেনখিনি মই এনেকৈ হাতেৰে ছিঙি লৈছোঁ এনেকৈ চিঙি লৈ এইখিনি দি লৈছোঁ তো ছিঙি লৈ পেলাই এনেকৈ দিলে কি হয় গোটেই চিকেনখিনি মানে ছাঁৱত লাগি যায় তো অক'তো অলপ এটা হৈ নাথাকে তো গোটেইখিনিত লাগি যায় সেইকাৰণে এনেকৈ মানে ছিঙি ল'ব লাগে এইটো তো এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ চিকেনৰ লগত গোটেইখিনি বস্তু মিক্স কৰি লৈ এতিয়া এইটোক অলপ সময়ৰ কাৰণে ঢাকি দিম যাতে বস্তুখিনি অলপ নৰম হৈ যায় মানে যিটো গাজৰ আছে এইটো অলপ নৰম হৈ যায় কেতিয়াবা কেতিয়াবা কি হয় কেঁচাই থাকি যায় ন ত' অলপ সময়ৰ কাৰণে ঢাকি দিলে বস্তুখিনি নৰম হৈ যায় আৰু তেতিয়া মানে পকাৰ নিচিনা হৈ যায় আৰু খাবলৈও ভাল লাগে তো এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম অকণমান ইয়াতে দি দিছোঁ মই এইটো মেগী মচালা লগতে অকণমান চাট মচালা আৰু ইয়াতে দিছোঁ জালুকৰ গুড়ি আৰু অকণমান চয়া চচ এইখিনি দি পেলাই এতিয়া অঁ এইখিনিক ভালকৈ মিক্স কৰি ল'ম গোটেইখিনি চয়া চচ বেছি ব্যৱহাৰ কৰা নাই মই অকণমানে চয়া চ'চ ব্যৱহাৰ কৰিম কাৰণ চয়া চচৰ কালাৰটো বহুত বেছিকৈ হৈ যায় এইটো হৈ গ'ল চিলি চচ চয়া চচ চিলি চচ টমেট' চ'চ তিনিটা বস্তু মই অলপ অলপকৈ ব্যৱহাৰ কৰিম এতিয়া চয়া চচো দি লৈছোঁ আৰু এতিয়া ইয়াতে দি লৈছোঁ মই টমেট' টমেট' চ'চ এইটো টমেট' চচ একদম মিঠা টেঙাটো হয় জ্বলা নহয় তো সেইকাৰণে মই অলপ ৰেড চিলি ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লৈ অলপ সময়ৰ কাৰণে লাৰি লৈ তাৰপাছতে ইয়াতে দি লৈছোঁ মই সোৱাদ অনুসৰি নিমখ নিমখখিনি দি লৈ এতিয়া ওপৰতকৈ ভালকৈ এইখিনি মিক্স কৰি লৈ আছোঁ যাতে নিমখখিনি গোটেইখিনি বস্তুত ভালকৈ মিক্স হৈ যায় আৰু এতিয়া অলপ সময় ভাজি ল'ম ভাজি লোৱাৰ পাছতে ইয়াতে মই দি দিম যিটো মই চাউ বইল কৰি থৈছিলোঁ সেইখিনি মই পানী জিৰ হ'বৰ কাৰণে থৈছোঁ যাতে মানে ফুটা ফুটা বস্তু এটা থ'লে কি হয় বস্তুৰ পানীখিনি গোটেইখিনি জিৰ হৈ যায় আৰু লাগি নধৰে এতিয়া এতিয়া মই গোটেই চাউলখিনি দেখিছোঁ এটা এটা এইকাৰণে হৈ আছে কাৰণ মই এতিয়া তেল ব্যৱহাৰ কৰিছোঁ তো আপুনি বস্তুটো একেলগে ৰাখিলেও মানে বস্তুখিনি কেতিয়াও মানে আঠা আঠা লাগি নধৰে তো সেইকাৰণে অকণমান তেল ব্যৱহাৰ কৰিব লাগে ত' এতিয়া ইয়াতে এইখিনি দি লৈ ভালকৈ মিক্স কৰি ল'ম এইটো চামুচেৰে ইমান ভালকৈ মিক্স নহয় কাৰণে কাটা চামুচ ল'ব লাগিব তো এতিয়া মই চামুচটো চেঞ্জ কৰি ল'ম কাটা চামুচেৰে বহুত ধুনীয়াকৈ মিক্স হৈ যায় তো এতিয়া ওপৰত তলকৈ এনেকৈকৈ ভালকৈ মিক্স কৰি ল'ম এইখিনি এইখিনি মিক্স কৰি লৈছোঁ যাতে চিকেনখিনি আৰু যিটো পিঁয়াজ আছে গোটেইখিনি যাতে ভালকৈ ইয়াৰ ওপৰত তলকৈ লাগি যায় তো এতিয়া এইখিনি ভালকৈ মিক্স কৰি অলপ সময়ৰ কাৰণে ভাজি ল'ম মানে একদম ল' ফ্লেম গেছটো কৰি পেলাই অলপ সময়ৰ কাৰণে ভাজি ল'ম যেতিয়া একদম এটা কি হয় মানে ক্ৰাঞ্চিনেছো আহে ন চাও খালে কেতিয়াবা কি হয় একদম গিলা গিলা হয় তো সেনেকুৱা নহ'বৰ কাৰণে এইটো ল' ফ্লেমত অলপ সময় এইখিনি ফ্ৰাই কৰি ল'ব লাগে তেতিয়া ধুনীয়া আপুনি ৰেষ্টুৰেণ্ট ষ্টাইলত মানে পূৰা একদম সেনেকুৱা হৈ যায় আৰু যেনেকুৱা লাগে দোকানৰ পৰা আমি কিনি আনো ন একদম ফৰফৰীয়া তো ঠিক তেনেকুৱা মানে পূৰা বহাই পেলাই ৰেডি হৈ যাব তো এতিয়া মোৰ এইখিনি অলমষ্ট খবৰ হ'ল এইখিনি হৈয়ে গ'ল তো সেইকাৰণে মই এইখিনিয়ে চামুচেৰে ভালকৈ মিক্স কৰি লৈছোঁ ওপৰতে সেইকাৰণে মই উঠাই পেলাই এনেকৈ দেখুৱাই দিছোঁ যে একদম কি ধুনীয়া ফৰফৰীয়া হৈছে ন আপোনালোকে ইচ্ছা কৰিলে এনেকৈ ঘৰত বনাই খাব একদম চিম্পুল হয় আৰু বনাবলৈ খুব সহজ হয় এনেকৈ মানে চাওমিনৰ ৰেচিপি বা নুডলছ বুলিও কয় তো এতিয়া মই ৰেডি হৈ গ'ল এতিয়া মই বাচন এটাত ওলাই লওঁ এতিয়া আমাৰ ইফটাৰী সময় হৈ গৈছে মই ইফতাৰী আগেগৈ বনাইছিলোঁ তো ইফটাৰী কাৰণে ৰেডি কৰিম সেইকাৰণে এতিয়া বাচনত ওলাই লৈছোঁ ওলাই লৈ এতিয়া প্লেটত এনেকৈ বাকী ল'ম তো সেইখিনি অলপ ঠাণ্ডাও হৈছে এতিয়া বেছি মানে একদম গৰম গৰম নাই অলপ ঠাণ্ডা মানে ঠাণ্ডা হ'বলৈ দি তাৰপাছত বাচনত ওলাই লৈছোঁ আৰু এইটোৱে আছিলে মোৰ আজিৰ চাওমিনৰ ৰেচিপি মানে ছাওৰ ৰেচিপি ৰেচিপি চাই ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ইয়াৰ লগতে মই লৈ লৈছোঁ চিকেনৰ এইটো চৰ্বাই নেক্সট এটা ভিডিঅ'ত মই ইয়াৰ ৰেচিপিটো শ্বেয়াৰ কৰিম এইটো এটা মানে কি হয় মানে চোৰোৱা টাইপ মানে ঝোল টাইপ চিকেন হয় খাবলৈ খুব বেছি টেষ্ট হয় এইটো এইটোৱে মোৰ আজিৰ ৰেচিপি আছিলে নেক্সট ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈকে আহিছোঁ বাই আৰু ৰেচিপি চাই ভাল ভাল লাগিলে লাইক কৰিব নাপাহিব বাই